নমস্কার। লাহনীঘাটৰ কছাৰীবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। মাছকুৰীয় বাহনৰ খুন্দাত থিতাতে নিহত হয় এজন চাইকেল আৰোহী। নিহত চাইকেল আৰোহীজনৰ নাম আবুল কালাম। ঘটনা কেন্দ্ৰ কৰি অঞ্চলজুৰি তীব্ৰ উত্তেজনা সৃষ্টি হয়। লাহৰীঘাটৰ কছাৰীবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। মাছকঢ়িওৱা বাহনৰ খুন্দাত থিতাতে নিহত হৈছে এজন চাইকেল আৰোহী। নিহত চাইকেল আৰোহীজনৰ নাম আবুল কালাম। ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলজুৰি তীব্ৰ উত্তেজনা সৃষ্টি হৈছে। একাংশ বাহনৰ দৌৰাত্মৰ বাবেই এনেদৰে দৈনিক ৰাজপথত নিৰীহ লোকে প্ৰাণ হেৰুৱাব লগা হৈছে। তেনে ঘটনা সংঘটিত হৈছে লাহৰীঘাটত। লাহৰীঘাটৰ কছাৰীবাৰীত পথ দুৰ্ঘটনাত থিতাতে নিহত হৈছে এজন চাইকেল আৰোহী। মাছকঢ়িওৱা বাহনৰ খুন্দাত দ্ৰুতবেগী মাছকঢ়িওৱা বাহনৰ খুন্দাত থিতাতে নিহত হয় চাইকেল আৰোহীজন। নিহত হোৱা চাইকেল আৰোহীজনৰ নাম আবুল কালাম বুলি জানিব পৰা গৈছে। আৰু এই ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলটোতে তীব্ৰ উত্তেজনা সৃষ্টি হৈছে। ভয়ংকৰ পথ দুৰ্ঘটনাত পুনৰ এজন লোকে প্ৰাণ হেৰুৱালে লাহৰীঘাটৰ কছাৰীবাৰীত। ৰাজ্যত ইটোৰ পিছত সিটো পথ দুৰ্ঘটনা সংঘটিত হৈছে। একাংশ বাহনৰ দৌৰাত্মৰ বাবেই ইটোৰ পিছত সিটো ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত পুনৰ লাহৰীঘাটৰ কছাৰীবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনাটো সংঘটিত হৈছে। মাছকুঢ়িওৱা বাহনৰ খুন্দাত থিতাতে নিহত হয় এজন চাইকেল আৰোহী। নিহত চাইকেল আৰোহীজনৰ নাম আবুল কালাম। ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলটোতে তীব্ৰ উত্তেজনা।